Prideist Entertainment presents. তোমাৰ ওপৰতে কথা, মোৰ ওপৰত আকৌ কি কথা? মই মাটিৰ কথা কৈছোঁ, মোৰ পছন্দ হৈছে, গতিকে তুমি এবাৰ চাই কেনে লাগে ক'লে মই আগবাঢ়িব পাৰোঁ। আপোনাৰ পছন্দ হৈছে যেতিয়া মাটি ভালেই হ'ব। ৰাস্তাতকৈ অলপ দ, মাটি পেলাই কিছু পুতিব লাগিব। দাম কিমান কৈছে? মালিকে অলপ কমাব বুলি বিমানে কৈছে, এতিয়া 6 লাখ শুনাইছে। ৱাই, ইমান দাম নে? কথা বুলিলে বতাহ বুইছে। এই ডেকা নামৰ মাটিৰ দালালজনে কালি মোক ক'লে বোলে শইকীয়া বাবুৱে বোলে মাটি এডোখৰ কিনিলে। ক'তনো কিনিলে, চাইছেহে। ইমান সোনকালে কামবোৰ হোৱা হ'লে কথাই নাছিল। ছেটেলমেণ্ট অফিচলৈ আজি দুদিন গ'ল, পিছে ক'তা? মাটিখিনি ঠিকে থাকে নামজাৰি হৈ আছে নে নাই তাকেই মানুহজনে চাই আহিব পৰা নাই। মইতো আপোনাক আগতে কৈছিলোঁৱেই, মাটি বাৰী কৰোঁতে হোৱা জঞ্জালৰ মোৰ কোনো অভিজ্ঞতা নাই। এতিয়া সেই মাটি কিনিবলৈ গৈ তাকে ভুগিছোঁ, বুজিছে? এয়া একো জঞ্জালৰ কথা নহয়। আপুনি তেতিয়া মোক কথাষাৰ কওঁতে মই জানো আপোনাক কোৱা নাছিলোঁ আমিবোৰ আছোঁ নহয়। এতিয়া চাওক, আপোনাৰ এই জঞ্জালৰ সময়তে আমিবোৰ ওলাইছোঁহি। আপুনি মাত্ৰ সাহস গোটাওক। ছেটেলমেণ্ট অফিচলৈ গৈ মই একো পাৰেই নাপালোঁ। মানুহ কিচকিচাই আছে। মোৰ হাতৰ কাগজকেইখন দুজনমানক দেখুৱাই মই সুধিলোঁ, কিন্তু কোনোৱে একো গুৰুত্বই নিদিলে। ইজনে সিজনৰ কথাকৈ বাগি মাৰিলে। কাৰো যেন সময় নাই, সকলো ব্যস্ত। কিন্তু কিহত ব্যস্ত, কি কাম কৰিছে তেওঁলোকে, মই একো থাৱৰ কৰিব নোৱাৰিলোঁ। দত্ত, আজি দুটা দিনেই অফিচটোৰ পৰা ওলাই আহি কিবা সেই বৰসবাহলৈ গৈ প্ৰসাদ নোলোৱাকৈ ঘূৰি অহা ভকত যেন লাগিছে নিজকে। ভাল কথা কৈছে আপুনি, সেইবোৰ দেওনা ময়ো পাৰ হৈ আহিছোঁ। আপুনি একেবাৰে চিন্তা নকৰিব, আপোনাৰ কামটো হ'ব। মোৰ এজন চিনাকি মহৰি আছে, শইকীয়া দেউ, আপুনি কালিলৈকে তেখেতৰ লগত অফিচলৈ গৈ সকলো নথি পত্ৰ মিলাই চাই আহকগৈ। বৰ ভাল কথা, পিছে সেই মহৰিজনক মই লগ পাম কেনেকৈ? আজিয়েই মই তেওঁক খবৰ দিম। আপোনাৰ ঠিকনাটো দিলে কালিলৈকে আহি আপোনাৰ ঘৰ ওলাবহি। তেওঁৰ নাম হ'ল পদ্ম শৰ্মা। হেৰি শইকীয়া দেউ, এই নামজাৰি ৰেকৰ্ড পাতিবোৰ চাই দিওঁতে এই শৰ্মাই টকা 200 ল'ব। হ'ব হ'ব, বিনা পইচাৰেনে বাৰু এইবোৰ কাম তেওঁ কিয় কৰিব? আপুনি মাত্ৰ কাইলৈ মানুহজনক যেনে তেনে পঠিয়াই দিব। আপুনি একো টেনচন নল'ব, সেই ব্যৱস্থা মই কৰিম নহয়। আৰু এটা কথা কওক, সকলো ঠিকে থাকে থাকিলে মাটি বইনা কৰাৰ দিনা আপুনি মোৰ লগত কিন্তু থাকিব লাগিব। দৰকাৰ হ'লে আপুনি অফিচকে ছুটি ল'ব লাগিব। হ'ব হ'ব, আপুনি মাত্ৰ মোক দুদিন আগতে খবৰ এটা দিব, মই সকলো মেনেজ কৰি ল'ম। মা, ও মা, কি হ'ল? তই আজি ক্লাছলৈ নাযাওঁ? নাযাওঁ বুলিনো কেতিয়া ক'লো? মোৰ আজি 12 বজাৰ পৰাহে ক্লাছ আছে। তেন্তে মোৰ ওচৰলৈ আহিলি কিয়? কথা এটা সুধিবলৈ। কি কথানো? মা, আজি আমাৰ মাটি কিনা হ'বই নেকি? ৰ, দেউতাৰ ওলাই গৈছেহে অফিচলৈ। একেদিনাই মাটি কিনিবলৈ তই বজাৰৰ বস্তু বুলি ভাবিছ নেকি? কিমান কাম, কিমান লেঠা! সিদিনাও দেখোন তোমালোকে মাটি লৈ গৈ চাই আহিছিলা, আৰুনো কি কাম, পইচাখিনি দি দিলেই লেঠা শেষ। ধেত আকৰিজনী, ইমান সহজ হ'লে দেউতাৰে এনেকৈ দৌৰি ফুৰিব লাগে নেকি? হয় নেকি? মই আকৌ ভাবিছিলোঁ বজাৰত কাপোৰ কানি কিনাৰ দৰে এটা কাম। চাওঁ এৰি দে, আজি আকৌ তোৰ পেংলাই কৰিবলৈ হৈছে কি? মোৰ ফূৰ্তি লাগিছে, আমাৰ নিজা মাটি হ'ব, ঘৰ হ'ব, কিমান যে ভাল লগা কথা, তোমাৰ লগা নাই? লাগিলেও ইমান ফূৰ্তি কৰিবলৈ সময় এতিয়াও হোৱা নাই, কত কাম বাকী আছে। তহঁতিও অকণমান ভগৱানৰ ওচৰত খাটনি ধৰিবিচোন, আমাৰ কষ্টৰ যেন ইমানতে উৰ পৰে, অকণমান যেন সুখৰ মুখ দেখা পাওঁ। তুমি চিন্তাই নকৰিবা মা, দুখৰ পিছত এদিন সুখ আহিবই, এইটো চাইণ্টিফিক কথা। তথাপিও তুমি কৈছা যেতিয়া, কাইলৈ তোমাৰ লগতে মন্দিৰলৈ
মনিকা, রাজু আর মই তিনিওটা যাম, ভগবানক কাকুতি করে আহিম, হব? খুড়া, এতিয়া চিন্তা করে কিবা লাভ আছে জানো? মাটি রুখর অনুজা বর্মনের নামত নামজারি আছে যেতিয়া, আমি চিন্তা কিয় করব লাগে? আরে আপনিয়ে কইছিল তালুকদা মোহরে ভালকৈ চাই দিছে, লেঠা পিঠাও নাই, গতি চিন্তা করে কি লাভ? কিন্তু এটা কথা হল নহয় বিমান, মই বাইনা হিসাবে 50,000 দিম বলে থিরাং করেছিল। তুমি এটা আহি কলাহি, রমেন বর্মনে কইছে 1,00,000 দিলে লগেলগে মাটি দখলিও দিব। হয় হয় খুড়া, কিন্তু কথা তো বেয়া নহব নাকি? বেয়া হওয়ার কোনো চান্সে নাই খুড়ি। ও খুড়া শুনক, মই কবলে গলে 1,00,000 টাকা দি মাটিখিনি দখল লই লম, তারপর 10-15 দিনের ভিতর সেল পারমিশন উলিয়াই বাকিখিনি টাকা দি রেজিস্ট্রেশনটা করে পেলালে কাম শেষ। ইতিমধ্যে দখলি লওয়া দিনাখনের পর আপনি দেখুন আর্ট ফিলিংয়ের কাম আরম্ভ করে দিব পারিব। তোমার কথা তো মিছা নহয়, এনে কইলে কামও আগবাড়ি থাকিব আর ঘরটো আপনি সোনকালে বনাব পারিব। ঘরটো সোনকালে হওয়া মানেই আপনি এই ভাড়াঘরটো সোনকালে দিব পারিব, আর ভাড়াঘর এরার লগে লগে মাহত নগদ 3,500 টাকা আপনার বাঁচি গেল, নে কি কয় খুড়ি? মই সিমানবোর নেজানো বিমান, মোর কথা হল যিমান সোনকালে পারি সিমান সোনকালে মাটিকণ লৈ ঘরটো বনাব লাগে। খুড়া খুড়ির কথা শুনিলে বেশি ভাবি লাভ নাই, এটা দিন বার চাই আপনি মোক কক, আগদিনা বাইনা করে পাঁচদিনা আমি মাটি দখল লম। হেরা হয়নে, তুমি কি কোয়া? কবলে কিটো আছে, শর্মার ঘরের পর অনা পঞ্জিকাখন আছে নহয়, আনো নাকি সেইখন? হব রবা, এই শুভ দিনটো পিছে পরেও চাব পাৰিম, আগতে দত্তক খবর এটা দিব লাগিব নহয়। তেন্তে এটা কাম করক, মোর মোবাইল নম্বরটা আপনাদের রাখি থাক, ডেটটা ফিক্স হলেই ফোন করে দিলে মই হাজির হয়ে যামহি। মোবাইল নম্বরটো মই ইয়াতে লিখি থৈ যাও পেপারখনতে, পলম নকৰিব কিন্তু। তোমার বুদ্ধিটো নাকৰ আগতে থাকে নেকি বিমান? কি করব খুড়ি, ইয়াকে করে খাম বলে ভাবিছো যেতিয়া মোরটো অনবরতে খটাই থাকিব লাগিব দিয়কচোন। আচ্ছা খয়কিয়া দেউ, বাইনা হল যেতিয়া এতিয়া আপুনি কামত লগাহে কথা। একেবারে ঠিক কথা খুড়া, কালিলৈ রমেন বর্মনে মাটির সীমা সঞ্জাই দি দখলি দিম বলে কলেই নহয়। এই বাউন্ডারিটোর বাবে ওখ পকা খুঁটা কেইদিনমান লাগিব নহয়? পকা খুঁটা এতিয়াই নালাগে, আপুনি নেদেখিলে জানো মাটিডোখর দুটা ফালে কাষৰ মানুহে সীমা মারিয়ে থৈছে, আর বাকি টকা দুটা ফাল বর্মনে পিলার মারিয়ে থৈছে। মিছাতে এতিয়া শইকীয়া খুড়ে পয়সা খরচা করব লাগিছে কিয়, যেতিয়া কাম আরম্ভ করব তেতিয়াই সকলো কৰা ভাল হব। সীমা তো অবশ্যই মারি থোৱা আছে, কাইলৈ যদি দখলিটো লওঁ তেন্তে পৰহিলৈৰ পৰা মাটি চাটি পেলোৱাৰ কামবোৰ আৰম্ভ কৰিব পাৰি। সেইটো আপোনাৰ কথা, ৰেজিষ্ট্ৰেশ্যনৰ পাৰ্মিশ্যনটো বা কেতিয়া ওলায়? হিচাপ মতেতো 3 মাহমান লাগে। নাই নাই, মই বৰ্মনক কথা দি থৈছোঁ 1 সপ্তাহৰ ভিতৰতে মই পাৰ্মিশ্যন উলিয়াই নিদিম। তাৰমানে অহা সপ্তাহতে ৰেজিষ্ট্ৰেশ্যন হ'ব নেকি বিমান? আপুনি সাজু হৈ থাকক, অহা সপ্তাহত সকলো কাম হৈ যাব, মই পাৰ্মিশ্যনৰ বাবে মানুহ ফিটিং কৰি ৰাখিছোঁ। মই কৈছিলোঁ নহয় শইকীয়া দেউ, আজিকালি কামবোৰ তেনেকুৱাই হয়, এওঁ দায়িত্ব লৈছে যেতিয়া কামবোৰ হ'ব। আপুনি এতিয়া মাটি কিছু পেলোৱাৰ ব্যৱস্থা কৰক। খুড়া মোৰ অকণমান জৰুৰী কাম আছে, মই কালিলৈ ঠিক সময়ত আপোনাৰ ঘৰলৈ আহিম। এতিয়া আহিছোঁ, আহোঁ খুড়া। শইকীয়া দেউ, মোৰ চিনাকি মোহন বড়ো বুলি মানুহ এজন আছে, মানুহজন বিশ্বাসী, আপোনাৰ আৰ্ট ফিলিঙৰ কামটো তেওঁৱে কৰি দিব পাৰিব, মই তেওঁক আপোনাৰ ঘৰলৈকে পঠিয়াই দিম, তেওঁৰ লগত নিতাই কলিতা নামৰো এজনো আছে। মইতো সেইবোৰ একো নাজানো, গতিকে আপুনিয়ে যোগাৰ কৰি দিব লাগিব, নহ'লে মই বিমানক ক'ব লাগিব। সেইটো ভুল নকৰিব শইকীয়া দেউ। ভুল মানে? বিমানক মাটি পেলোৱাৰ দায়িত্ব দিলে সি মাজতে এটা কমিশ্যন খাব, আৰু প্ৰতিকাৰী মাটিৰ দামো বাঢ়ি যাব, তেতিয়া লোকচানটোতো আপোনাৰেই হ'ব। হয় নেকি? এৰাতো বিমানেনো বিনা পইচাই মোক সহায় কৰিব কি? বুজি পালে এতিয়া ঘৰ বনাব ওলাইছে যেতিয়া এনেকুৱা বহুত কথাই আহি পৰিব, সকলোফালে চকু ৰাখিব লাগিব। আপুনি চিন্তা নকৰিব, মই যিমান দূৰ পাৰোঁ আপোনাক সহায় কৰি যাম বাৰু। বলক এতিয়া চাহ একাপকে খাংগৈ। কিয়, মোৰ ঘৰলৈ নাযায় নেকি? আজি নাযাওঁ, অফিচৰ পৰা আগবেলাটোহে ছুটি লৈ আহিছোঁ, আপুনি কালিলৈ দখলিটো লৈ লওক, মইতো মাটিখিনি দেখিলোঁৱেই। বলক তেন্তে মাটি বাইনা কৰাৰ নামত ক'ৰবাত চাহ একাপে খাই লওঁ। বলক। হেল্ল', কোন অৰ্চনা? এইটো অৰ্চনা ফোন নাম্বাৰ নহয় নহয়, আপুনি কোনে কৈছে? কি ক'লে? কোনো নহয় আপোনাক, এইটো অৰ্চনা ফোন নাম্বাৰ নহয়, আকৌ কৰিলে কিন্তু কথা বেয়া হৈ যাব। ননচেন্স, কি হ'ল? মোৰ নামটো কলি দেখোন। মইতো কোৱা নাই, সিফালৰ পৰাহে কৈছে, বাৰে বাৰে তোৰ নামটোকে লৈছে ষ্টুপিডে। মোৰ কিন্তু ভয় লাগিছে গীতা, আকৌ কৰে যদি। আপুনি চিন্তাই নকৰিব, ৰেটটো হৈ যাব,
মই আছো নহয়, আপুনি হেৰি দাদা অলপ দেৰিকৈ কৰোঁ নেকি, মোৰ মানে কাষ্টমাৰ এজন আহিছে। তই ল'ব, মই পটককৈ চাহ একাপ বনাই আনো। নাই নাই নালাগে, চাহ আৰু নাখাওঁ, একেবাৰে ভাতকে খাম। ভাত হ'বলৈতো অলপ দেৰি আছে, সোনকালে খাম বুলিতো কোনে ক'লেতো? আচলতে কি জান, চাহ বেছিকৈ ভালো নাপাওঁ, তাতকে তই অলপ বনা, কথা পাতো। হেল্ল', কাক বিচাৰিছে? নাই নহয়, ৰং নাম্বাৰ। আজিকালি যে ফোনত ইমান ৰং নাম্বাৰ কল আহে, মাতটো কাৰ বাৰু? মেইল ভইচ। আচল কথা সেইটোহে, মোৰো সেইদিনাখন যিহে হ'ল। কি হ'ল? গধূলিৰে পৰা মোৰ ফোনটোত মেইল ভইচৰ পৰা এটা কল আহি আছে, মই বাৰে বাৰে কওঁ ৰং নাম্বাৰ বুলি, সেইফালৰ পৰা চৰি বুলি কৈ ফোনটো কাটি দিয়ে। তাৰ পাছত ফোৰ্থ টাইমত সেই একেটা ভইচে ফোন কৰিলে, এইবাৰ মোৰ নামটো কৈ মোকেই বিচাৰিলে। মই সুধিলো আপুনি কোন, সেইটো ভাই নামটো নকয়। তোৰ তেতিয়া ভয় লগা নাছিল? ভয় কিয় লাগিব, তাৰ কথা কোৱাৰ ধৰণতে মই বুজি পালো ইয়াৰ মতলব ভাল নহয়। লগে লগে এনেকুৱা গালি দিলো আৰু কলো আকৌ যদি ফোন কৰে পুলিচক ইনফৰ্ম কৰিম। ভয় খাই সেইফালে ফোনটোৱেই কাটি দিলে। তই কাৰণেহে পাৰিলি দেই, মই হোৱা হলে নিজেই ফোনটো কাটি দিলোহেঁতেন। তেনে কৰিলে সিহঁতে চল পাই জান, খুব ধমকি দিব লাগে। কিন্তু তোৰ নামটো যে কৈছিল। ইহ তই নাজান, কিছুমান ল'ৰা আছে সিহঁতে টিজ কৰিবলৈ নাম ফোন নম্বৰ চব কালেক্ট কৰি লয়। আচৰিত নহয়, কিন্তু কৰিবি কি, মোবাইলটো হোৱাৰ পৰা যেনেকৈ সুবিধা হৈছে তেনেকৈ কিছুমান অসুবিধাও হৈছে, মোৰ কিন্তু আজিলৈকে তেনেকুৱা হোৱা নাই। কিয়, এতিয়া তোলৈ ৰং নম্বৰৰ পৰা ফোন নাহিল জানো, কি ঠিক আকৌ কৰে কিজানি? মইতো প্ৰথমে ধৰিব পৰা নাছিলো, তোৰ দৰেই ভাবিছিলো ৰং নম্বৰ ইজ ৰং নম্বৰ। হেয়া কলো নহয় তোক, বাজিলেই। কি কৰোঁ এতিয়া মই? ৰবি তই নালাগে, মই ধৰিছোঁ। হেল্ল', কোন অৰ্চনা? এইটো অৰ্চনা ফোন নম্বৰ নহয় নহয়, আপুনি কোনে কৈছে? কি ক'লে? ক'লো নহয় আপোনাক এইটো অৰ্চনা ফোন নম্বৰ নহয়, আকৌ কৰিলে কিন্তু কথা বেয়া হৈ যাব। ননচেন্স, কি হ'ল, মোৰ নামটোও ক'লি দেখোন। মইতো কোৱা নাই, সিফালৰ পৰাহে কৈছে, বাৰে বাৰে তোৰ নামটোকে লৈছে ষ্টুপিডে। মোৰ কিন্তু ভয় লাগিছে গীতা, আকৌ কৰে যদি। ভয় লাগিবলৈ কিটো আছেনো, সেইটো লেণ্ডলাইনৰ নাম্বাৰ, নিশ্চয় কোনোবাই পিছৰ পৰাই কৰিছে। ল'ৰাজনৰ নামটো নুসুধিলি কিয়? সুধিছিলো নহয়, কিবা অভয় শইকীয়া নে কি বুলি ক'লে। কি ক'লি? নিশ্চয় মিছাকেই কৈছে, মই খঙেৰে কোৱাৰ পিছত তেওঁ কৈছে মই বোকাখাটৰ পৰা কৈছো, চব মেকিং। কি হ'ল তোৰ? ভাল কাম কৰিলি তই, সেইজন আমাৰ খুৰা হয়, বোকাখাটত থাকে, কি কৰিম এতিয়া? মইতো নাজানো কথাটো। ফোনটো মই ধৰা হলেই ভাল আছিল জান। হ'ব হ'ব দাদা, আপুনি চিন্তাই নকৰিব, ৰেটটো হৈ যাব, মই আছো নহয়, আপুনি হেৰি দাদা অলপ দেৰিকৈ কৰোঁ নেকি, মোৰ মানে কাষ্টমাৰ এজন আহিছে। হয় দাদা। কিহে বিমান, একেবাৰে হাৱা হৈ গ'লা দে, এনেকৈ হ'লে কেনেকৈ হ'ব? নাই নাই, ক'তনো হাৱা হৈছোঁ। কিয়, সুধাকৰ হৈকে ৰেজিষ্ট্ৰেশ্যনটো হৈ জনাই জানো, তুমি দেখোন মোক খবৰেই নকৰিলা। হৰেশ দা, আপুনি ইমান চিন্তা কৰিছে কিয়, আপোনাৰ কমিশ্যন মজুত আছে, কাইলৈ আপুনি পাই যাব। নহয়, কাম শেষ হৈ যোৱাৰ পিছত মানুহবোৰে কথাবোৰ পাহৰিয়েই যায়তো, ময়ো ভাবিলোঁ তুমিও পাহৰিয়েই গ'লা নেকি। আপোনাক মই কেনেকৈ পাহৰিম দাদা, শইকীয়াক আপুনি মোৰ হাতত তুলি দিলে, কথাষাৰ মই মনত ৰাখিছোঁ, কিন্তু কথা হ'ল দাদা আপোনাক মিছাকৈ লাভ নাই, ৰমেন বৰ্মনৰ পৰা কিছু পইচা মই আনিছোঁ, কালিলৈ আবেলি মোক ফাইনেল এমাউণ্টটো দিয়াৰ কথা, গতিকে লগে লগে আপুনি পাব লগাটো মই দি দিম। আব্দুলক মেনেজ কৰিলা, সি কিন্তু বৰ কেজেং লগোৱা মানুহ দেই। আব্দুলক মই প্ৰথম অৱস্থাতে এদিন লগ পাইছিলোঁ, তেতিয়া সি কৈছিল পাছত কথা পাতিম, তাৰপাছত আৰু মই তাক লগো পোৱা নাই আৰু লগো ধৰা নাই। কথাটো বৰ ভাল নহ'ল নেকি, হাজাৰ হ'লেও সেইটো তাৰ এৰিয়াটো। বাদ দিয়কে হৰেশদা, এৰিয়া যাৰেই নহওক, মই মাটিৰ ৰেজিষ্টাৰ কৰি দি শেষ কৰিলোঁ, আগতে যদি আব্দুলে মোৰ লগত কথা পাতিলেহেঁতেন তেতিয়া বেলেগ কথা আছিল, এতিয়া আৰু তাৰ লগত পাতিব লগা কি কথা আছে কওকচোন আপুনি। জানো নদীৰ পানী কোনফালে বয় এতিয়া মই ক'ব নোৱাৰোঁ, কাৰণ সি বৰ হিয়ান মানুহ,
বিভিন্ন প্রকার জাল পেলাব পারি। তুমিও ডেকা লড়া কম নয়, একেবারে বাঘর মুখত হাত ভরায় কাম করার মানুষ। রবা রবা হাঁহিব নালাগে, মই কাইলে পাম তো মোটো দেখিবা। কিন্তু ও দাদা, রমেন বর্মনের প্রায় এটা হাতে টকা লম আর আনটো হাতে আপনার ফোন করে জানাম, হব তো? ঠিক আছে, মই বাদ চাম। পিছে বিমান, ইতিমধ্যে তোমার মোবাইলের সিমখন বদলি হওয়া নাই তো? নাই নাই দাদা, এতিয়ালৈকে তেনেকুৱা পজিটিভ হোৱাগে নাই। আর আপনি কেউ ইমানকৈ চিন্তা কৰিছিল? আহক আহক, পান এখন খাই বলা আহক আহক। ইমান ৰাতিখন টোপনি খতি কৰি কিবা ভবাতকৈ কাইলৈ ৰাতিপুৱা ভাবিলে নহয় নেকি? তুমিও ভাল কথা কৈছা মহিমা, মানুহৰ মনলৈ চিন্তা ভাৱনাবোৰ আমাৰ সুবিধা মতে আহে জানো। যেতিয়াই সমস্যা হ'ব তেতিয়াই চিন্তাই আহি আমাৰ খোৱা হোৱা নাইকিয়া কৰে। এতিয়াতো আপোনাৰ সমস্যা হ'ব লগা তেনে কোনো কাৰণ মই দেখা নাই। সমস্যাটো এতিয়াই হোৱা নাই। তেন্তে কেতিয়া হ'ব? ঘৰটো বনোৱাৰ পিছতে হ'ব বুলি মই ভাবিছো। বাহ খুৰী, খুৰাটো কম মানুহ নহয়, ঘৰত আছেনে নাই? খুৰাৰক এইখিনি সময়ত ক'ত পাবা? কিয়, কি হ'লনো? কি হল আপনার, বিছনাত উঠিবর হওয়াই নাই নেকি? মই এটা কথা চিন্তা করব লগা হয়েছে মহিমা। ইমান রাতিখন টোপনি খতি করে কিবা ভবাতকৈ কাইলৈ ৰাতিপুৱা ভাবিলে নহয় নেকি? তুমিও ভাল কথা কৈছা মহিমা, মানুহৰ মনলৈ চিন্তা ভাৱনাবোৰ আমাৰ সুবিধা মতে আহে জানো। যেতিয়াই সমস্যা হ'ব তেতিয়াই চিন্তাই আহি আমাৰ খোৱা হোৱা নাইকিয়া কৰে। এতিয়াতো আপোনাৰ সমস্যা হ'ব লগা তেনে কোনো কাৰণ মই দেখা নাই। মাটিখিনি ৰেজিষ্ট্ৰেশ্যন হৈ গ'ল, দত্তই ঠিক কৰি দিয়া মোহন বৰুৱে মাটি পেলাই মাটিখিনি সমানো কৰিলে। এতিয়া তৰ্জাৰ বেৰা দি টিনৰ একচালিৰ সৰু ঘৰ এটাও বৰুৱে বনোৱাৰ কথা। ইমানবোৰ কাম ভগৱানৰ কৃপাত সুকলমেই হৈ আছে, তাৰ মাজতে আকৌ আপোনাৰ সমস্যাটো আহিল ক'ৰ পৰা? সমস্যাটো এতিয়াই হোৱা নাই। তেন্তে কেতিয়া হ'ব? ঘৰটো বনোৱাৰ পিছতে হ'ব বুলি মই ভাবিছোঁ। ঘৰটো বনোৱাৰ পিছত আপুনি কি ক'ব খুজিছে? তুমিও ভাবি চোৱাচোন, পকা ঘৰটো বনাবলৈ লোহা লক্কৰ চিমেণ্ট আদি তাতে থোৱা নহ'ব জানো। সেই সামগ্ৰীবোৰ দুৱাৰখনত তলা এটা মাৰিয়েই এৰি থৈ আহি আমি ইয়াতে নিশ্চিন্ত মনে খাবই পাৰিম নে শুবই পাৰিম? সেই ঠাইখন এতিয়াও আমাৰ বাবে অচিনাকি, গতিকে ঘৰটোত কোনোবা এটা নাথাকিলে আমি বিপদত নপৰিম নে? এৰা, সেইটো কথা মই ভবাই নাছিলোঁ, আপুনি ঠিকেই কৈছে, ৰক্ষা এটা লাগিব। পিছে ৰাখিব কাক? তাকেইতো ভাবিছোঁ, এবাৰ ভাবিলোঁ অভয়ক কথাটো ফোন কৰি জনাওঁ। অভয়ক ফোনত কেনেকৈ পাব? আমাৰ ঘৰৰ পৰা ওলাই আহিয়ে পুৱা চাৰিআলিটোতে নতুনকৈ পিচু এটা বহুৱাইছে গাঁৱৰে ল'ৰা এটাই, তাক ফোন কৰি ক'লে সি অভয়ক মোক ফোন কৰিবলৈ ক'ব। অহ, সেইটো সুবিধাৰ কথা মই গম পোৱা নাই নহয়। কিন্তু অলপ আগতে মোৰ মনলৈ আকৌ বেলেগ কথা এটাহে আহিছে। মোৰ অফিচত নবীন নামৰ পিয়ন এটা আছে, সি বিয়া কৰাইছে যদিও তাৰ পৰিয়াল গাঁৱতে থাকে, সি ইয়াতে ক'ৰবাত ৰুম এটা ভাড়ালৈ কোনোমতে থাকে। এতিয়া যদি তাকে মাতো সি নহাকৈ নাথাকিব যেন লাগে। ল'ৰাটো ভাল, অমায়িক আৰু বিশ্বাসী। ৰক্ষা হ'বলৈ হ'লে আমাক তেনে ল'ৰাই লাগে, তাকেই আনক বুজিছে। ভাড়া ঘৰ এৰি ফ্ৰীতে থাকিবলৈ পালে তাৰো লাভ হ'ব। অভয়ক খবৰ দি ৰক্ষা আনিবলৈ হ'লে নাই কমে 15-20 দিন লাগিব। তুমি ঠিকেই কৈছা, মই কাইলৈ অফিচলৈ যাম, দত্তকো কথাটো জনাম, তেওঁ ক'লে নবীনে কথাটো পেলাব নোৱাৰে। বাহ খুৰী, খুৰাটো কম মানুহ নহয়, ঘৰত আছেনে নাই? খুৰাৰক এইখিনি সময়ত ক'ত পাবা? কিয়, কি হ'লনো? মাটি ৰেজিষ্টাৰ কৰাৰ পিছত দেখোন তোমাৰ খবৰেই নাই। আচলতে খুৰী, ঘৰুৱা ভাৱে ফুৰা চোকা কৰিবলৈ মোৰ অকণো সময় নাই। এতিয়াও এইফালে কাষ্টমাৰজনৰ ঘৰলৈ আহোঁতে হঠাৎ সুবিধাটো পাই সোমাই গ'লো। ভাল কৰিলা, সিদিনা পুৱাই আপোনালোকৰ মাটিৰ ফালে এঠাইলৈ গৈছিলোঁ, সিদিনাই দেখিলোঁ আপোনালোকৰ মাটিখিনি ডেভেলপ কৰি খুৰাই তাৰ অৰিজিনেল চেহেৰাই বদলাই দিলে। এইকেইদিনতে মাটি পেলালে, কুঁৱা খান্দিলে, এক চালিৰ এটা ঘৰো বনাই থোৱা দেখিলোঁ। মই সেইফালে কামত গৈছিলোঁ, গতিকে মাটিৰ ভিতৰলৈ সোমোৱা নহ'ল, বৰ ফাষ্ট কাম কৰিছে খুৰা, কম মানুহ নহয় খুৰী। বুজিছা বিমান, খুৰাৰ এইকেইদিন কম কষ্ট হোৱা নাই। অৱশ্যে এটা কথা, খালী মাটিটুকুৰা থিয় হৈ থাকিলে মাটি পেলোৱা মানুহ, ঘৰ সজা মানুহ, কুঁৱা খন্দা মানুহ, এইবোৰ নিজে নিজে আহি হাজিৰ হয়, সেয়ে অলপ সুবিধা হৈছে।
নহলে সেইবোৰ মানুহ বিচাৰি ফুৰোঁতে একলেখীয়া হ'লহেঁতেন। গুৱাহাটীত ঘৰ সজাৰ এইখিনি সুবিধা কম নহয় দেই। মই কৈছিলো নহয় খুৰী, মাটিডোখৰ আপোনালোকে লৈ লওক, ঘৰ কেনেকৈ হ'ব গমেই নাপাব। আজিকালিৰ ভিতৰতে বিল্ডিঙৰ পাৰ্মিশ্যনটো ওলোৱাৰ কথা, সেইটো হ'লে ঘৰৰ কামটো আৰম্ভ হ'ব। খুৰী, মই তেতিয়াহ'লে যাওঁ, সময় পালে বাৰু আহিম। ৰবা ৰবা, চাহ নোখোৱাকৈ যাবানে? নালাগে নালাগে, চাহ খুৰী এতিয়া নালাগে, আচলতে মোৰ পলমেই হৈছে, মানুহ এজন মোৰ কাৰণে ৰৈ আছে। অ' তেন্তে যোৱা, আকৌ আহি থাকিবা। ভাল বাৰু। বৰদেউতা আৰু খুৰীহঁতৰ ভালনে? হয় নেকি? হ'ব তেন্তে ৰাখিছোঁ। কোনো অৰ্চনা অভয় নেকি? অঁ খুৰাই কৰিছিল, ঘৰ মাটিৰ খবৰ ল'লে। কিয়, অহাৰ কথা আছিল নহয়, নাহে নেকি? অহা সপ্তাহত আহিব, স্কুলৰ পৰাও ছুটি ল'ব পৰা নাই, এইফালে খেতি ধানো চপাইছে, সেয়ে আহিব পৰা নাই। ৰিটায়াৰমেণ্টৰ পিছত অফিচটোৰ মানুহে মোকনো সহায় কৰিবলৈ কিয় আগবাঢ়ি আহিব? আপুনি ভবা কথাটো একেবাৰে মিছা নহয়, অৱশ্যে আপোনাৰ ক্ষেত্ৰত এই কথাষাৰ নাখাতে। অফিচটোৰ মানুহবোৰে আপোনাক আগৰ দৰে ভাল পায়, আৰু মই হেৰি শইকীয়া দিওঁ, মই দেখিছোঁ আপোনাক আগতকৈ বেছিকৈহে ভাল পাবলৈ লৈছোঁ দেখোন। হয় নেকি? আমাৰ লগত থাকিবলৈ হ'লে তই এটা কাম কৰিব লাগিব। কি কৰিব লাগিব? ৰ'দালি ৰ'দালি